হেল্ল' এভৰিৱান, নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই চেনেল মনোজ ব্লগ। আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আজি 3দিনমান আগতে মই এটা ভিডিঅ' দিছিলোঁ, এটা আনবক্সিং ভিডিঅ' দিছিলোঁ। ফ্লিপকাৰ্টৰ পৰা এটা বাটাৰ মই অৰ্ডাৰ কৰিছিলোঁ। সেইটো মই আনবক্সিং কৰিছিলোঁ, ৰিভিউ কৰিছিলোঁ, আপোনালোকক দেখুৱাইছিলোঁ। আৰু সিদিনাখনে মই কৈছিলোঁ যে মই আকৌ আৰু এটা বস্তু মই অৰ্ডাৰ দিছোঁ, আহি পোৱা নাছিলে, কিন্তু বস্তুটো আজি আহি পালে। গতিকে ভাবিলোঁ সেইটো আপোনালোকক দেখুৱাওঁ, সেইটো আনবক্সিং কৰোঁ। তেতিয়াহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ত' ফ্লিপকাৰ্টৰ বস্তুটো আজি ৰাতিপুৱাই আহি গ'ল, পাৰ্চেলটো। আৰু মই পাৰ্চেলটো খুলি পেলাই চালোঁ, বাট এতিয়া আকৌ আনবক্সিং কৰিম, আপোনালোকক দেখুৱাম। আৰু বস্তুটো হৈছে এইটো হৈছে এটা ইলেক্ট্ৰিক এগ ব্ৰইলাৰ। এইটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ। এনেকুৱা এইটো পেকেজিং, ইয়াৰ ওপৰতো পেকেজিং আছে। মেইন পেকেজিংটো খুলি মই এইটো পেলাই দিছোঁ। তাৰ ভিতৰত এইটো আছিলে। এতিয়া এইটো মই আপোনালোকক দেখুৱাই আছোঁ। এইটো কি ব্ৰেণ্ড হয় নাজানো। ইয়াতে এগ পোচাৰ লিখা আছে, এগ পোচাৰ। এইটো কমপ্লিট পেকেজিং। তাহলে এইটো এতিয়া মই খুলিম, ভিতৰত কেনেকুৱা চাওঁ এবাৰ। একদম লাইট ৱেট, পাতল, কেৰি কৰিবলৈ খুব ইজি হয়। আৰু এইটো এনেকুৱা, এইটো হয় বস্তুটো, ইলেক্ট্ৰিক এগ ব্ৰইলাৰ। এইটো এটা কাপ, আৰু এইটো বস্তুটো এনেকুৱা হয়, এডাল ৱায়াৰ, ইয়াতে পাৱাৰ অন অফ, ইয়াতে এইটো মই ইউজ কৰি আপোনালোকক দেখুৱাম কি হয়। ইলেক্ট্ৰনিক এনেকুৱা বস্তু মই আগতে অৰ্ডাৰ দি পোৱা নাই, ফাৰ্ষ্ট টাইমৰ কাৰণে অৰ্ডাৰ দিছোঁ। অকণমান ভয় লাগে ইলেক্ট্ৰনিক বস্তু অৰ্ডাৰ দিবলৈ অনলাইনত। আৰু এইটো হৈছে এটা কাপ, মানে ইয়াত পানী দিব লাগে। ইয়াত 90 ml লৈকে পানী ধৰিব। ইয়াতে মানে পানী, ইয়াতে এইখিনিত পানী দি পেলাই এইখন ইয়াত লগাই দিব লাগে এনেকৈ। তাৰপিছত ইয়াতে টোটেল 7টা কণী ধৰিব। এনেকৈ টোটেল 7টা কণী ইয়াতে দিব লাগিব। দি পেলাই এইখন মাৰি দিব লাগিব। এই ঢাকনিখন মাৰি প্লাগটো আপুনি পাৱাৰ ছাপ্লাই দিলে, দি পেলাই এইটো ছুইচটো দিলে, দিয়াৰ পিছত আই থিংক তাত লিখা আছে ইউজাৰ, মই পঢ়ি চাইছোঁ অলৰেডি। মই পঢ়ি চাইছোঁ, ইউজাৰ মেনুৱেলো আছে ভিতৰত। তাত লিখা আছে 10-12 মিনিটৰ ভিতৰত হৈ যাব। বাট এতিয়ালৈকে যিহেতুকে মই ট্ৰাই কৰা নাই, তো মই নাজানো। এবাৰ ট্ৰাই কৰিব লাগিব। এতিয়াই ট্ৰাই কৰিম, আপোনালোককো দেখুৱাম। বস্তুটো এইটোৱে হয়। আচ্ছা, ইয়াৰ দামটো মই কৈ দিছোঁ। দামটো বহুত কম হয়। সেইটো কাৰণে নহয় একচুৱেলি, ফ্লিপকাৰ্টততো ইউজুৱেলি দাম কমেই হয়। এতিয়া মাৰ্কেটত ধৰক আপুনি এনেকুৱা এগ ব্ৰইলাৰ এটা কিনিব গ'লে, ভাল ব্ৰেণ্ডৰ কিনিব গ'লে, ফিলিপছ, হেভেলছ বা কেণ্টৰ কিনিব গ'লে আপুনি 1000ৰ তলত নাপাব। এইটো অনলাইনত অনলি মই 380 ৰুপিছত পাইছোঁ, 380 টকাত। এতিয়া এইটো কিমান দিন লাষ্টিং কৰে, কেনেকুৱা হয় ইউজেজটো, একো নাজানো, একো আইডিয়া নাই। এইটো কেইদিনমান ইউজ কৰাৰ পিছতে গম পাম। যিসকল মানুহে ৰেগুলাৰ কণী খায়, স্পেচিয়েলি জিম গোৱাৰসকলে, যিবিলাকে জিমত যায়, বা যিসকলে হোষ্টেলত থাকে, ৰেণ্টত থাকে, সিহঁতৰ টাইম কম থাকে, জব কৰাবিলাকৰ বিশেষকৈ এইবিলাক মানুহৰ টাইম কম থাকে, বনাবলৈ টাইম কম থাকে, সময় নাথাকে। যদি 10-12 মিনিটতে হয়, তেতিয়াহ'লে এইটো সেইসকলে ইউজ কৰিব পাৰে। কণীকেইটা দি জাষ্ট 10 মিনিটতে বইল হৈ যায়। আৰু বস্তুটো পৰ্টেবল হয়, ইজি হয়, লাইট ৱেইট হয়, লগত লৈ ফুৰিব পাৰি, লৈ যাবও পাৰি। সেইটো কাৰণে এই বস্তুটো ভাল হয়। এতিয়া কেণ্টৰ আছে এটা, সেইটো কিন্তু ইয়াতকৈ ডাঙৰ, সেইটো অকণমান কেৰি কৰিবলৈ দিগদাৰ হয়। সেইটো মই আনিছিলোঁ আগতেও, কিন্তু এইটো ইজি হয়, বাট ইউজেজটো নাজানো। এতিয়া তেতিয়াহ'লে ব'লকচোন ইয়াক চাওঁ, ট্ৰাই কৰি কেনেকুৱা হয়। আৰু এয়া মই ইউজ কৰাৰ আগতে পাৱাৰ প্লাগ ইন কৰি দিলোঁ বৰ্ডত। তাৰপিছত ইয়াতে পানী দিব লাগিব। ইয়াত কাপ আছে, ইয়াত 90 ml পানী দিব লাগে, কিন্তু মই 90 ml অকণমান কম দিছোঁ। ইয়াত পানীখিনি এনেকৈ ঢালি দিব লাগিব। তাৰপিছত ইয়াতে এই ঢাকনিখন লগাই পেলাই ইয়াত 7টা কণী ধৰে, কিন্তু মই 7টা বইল নকৰোঁ, 4টা কণী বইল কৰিম। সেইটো কাৰণে পানীটো অকণমান কম দিছোঁ। গোটেইখিনি 90 ml দিলেও কথা নাই।
মই 4টা কণী দি পেলাই এই সাফৰটো এনেকৈ কভাৰটো মাৰি দিব লাগিব আৰু এয়া মই সুইচ দি দিলোঁ আৰু এয়া মোৰ অন হৈ গ'ল এতিয়া ইউজাৰ মেনুৱেলৰ অনুসৰি এইটোতো 10 মিনিট থাকিবলৈ দিছে তো মই 10 মিনিট থাকিম 10 মিনিট ইয়াক অন কৰি পেলাই ৰাখিম আৰু এতিয়া মোৰ অলমষ্ট 10 মিনিট হ'বই আৰু এনেদৰে এতিয়া ইয়াত দুটা হোল আছে ওপৰত ইয়াৰ হোল দুটাৰে আপোনাৰ দেখিবলৈ পাইছে আপুনি ধোঁৱা ওলাই আছে ভাপটো ওলাই গৈ আছে বইলিং হৈ আছে তো এতিয়া মই লাহেকৈ ইয়াক অফ কৰিব পৰা হৈছোঁ মানে অফ কৰিয়ে দিওঁ আৰু এয়া চাওক তো মই ছুইচ অফ কৰি দিলোঁ আৰু মই 10 মিনিটে ৰাখিছোঁ তাতকৈ বেছি ৰখা নাই তেতিয়াহ'লে আহকচোন চাওক কণীকেইটা কেনেকুৱানো বইল হ'ল আৰু এয়া মোৰ দেউতাক মই কণীৰ বাকলিখিনি আঁতৰাবলৈ দিলোঁ আৰু এয়া চাওক আপুনি চাব পাৰে খুব ধুনীয়াকৈ বইল হৈ গৈছে আৰু মই ইমান এক্সপেক্ট কৰা নাছিলোঁ যিহেতুকে দামটো বহুত কম হয় বাট ইটছ ৱৰ্থ ইট তাৰ দামটো হিচাপে সি কামটো খুব ধুনীয়া কৰিলে খুব ধুনীয়া বইল হৈছে তো আপোনালোকে এইটো ল'ব পাৰে দেই ন' ডাউট খালি এইটো কিমান দিন লাষ্টিং কৰিব সেইটোৱে দেখা যাব আৰু আপোনালোকে দেখিলে মই এগকেইটা বইল কৰি দেখুৱালোঁ খুব ধুনীয়াকৈ বইল হৈ গৈছে এগকেইটা ফাৰ্ষ্ট ইম্প্ৰেশ্যনটো প্ৰডাক্টৰটো ভালেই লাগিলে আৰু মই ৰিভিউজ চাই পেলাই একচুৱেলি অৰ্ডাৰ দিছিলোঁ গতিকে যেনেকুৱা ৰিভিউজ দেখিছিলোঁ তেনেকুৱাই হয় গতিকে ময়ো ফ্লিপকাৰ্টত গৈ ময়ো ৰিভিউজ দিম আৰু আপোনালোকে যদি এই প্ৰডাক্টটো কিনিবলৈ বিচাৰে মই ডেছক্ৰিপশ্যনত বাইং লিংকটো দি দিম ফ্লিপকাৰ্টত আপোনালোকে তাত গৈ কিনি ল'ব পাৰিব পাৰ্চেছ কৰিব পাৰিব বস্তুটো আৰু আজি ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ ইমানতে শেষ কৰিম আৰু যোৱাৰ আগতে এইটোৱে ক'ম যে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব তেতিয়াহ'লে নেক্সট ভিডিঅ'ত আকৌ লগ পাম টিল দেন বাই বাই